সিদিনাহঁত আমি বহুত কবিতা শিকিলোঁ, একেলগে মাতিলোঁ, ভাল লাগিল। আজি আমি নতুন এটা বিষয় মানে আমাৰ প্ৰত্যেকৰে ঘৰত কি আছে, বৰ্তমান যুগৰ আমাৰ কম্পিউটাৰ অতিকৈ দৰকাৰী বস্তু। কম্পিউটাৰ নহ'লে আমি কোনো এটা বিষয়ত পাৰফেক্ট হ'ব নোৱাৰিম। গতিকে আজি আমি কম্পিউটাৰৰ লগত ৰিলেটেড, তাৰমানে জড়িত কেইটামান শব্দ আমি শিকিম। প্ৰথমতে আমি শিকিম ইয়াতে কি আছে, কম্পিউটাৰ। একেবাৰে মাজত কম্পিউটাৰ আছে, আৰু কম্পিউটাৰৰ লগত জড়িত শব্দ কি কি আছে, ইণ্টাৰনেট, এইটো ইণ্টাৰনেট, আৰু ইয়াৰ পিছত আছে কীবোৰ্ড, আৰু আছে প্ৰিণ্টাৰ, আৰু আছে স্পীকাৰ, মিউজিক, গেমছ, মাউছ, টাইপিং, আৰু কি আছে শেষত, ইমেইল। ইমেইলেৰে আমি কি কাম কৰোঁ, সেইটো হৈছে পাৰ্চনেল বস্তু। ইমেইলেৰে আমি নিজৰ ব্যক্তিগত বহুতো তথ্য থৈ দিব পাৰোঁ। ঠিক আছে, ক্লাছ ফাইভৰ